guys, welcome back to the another video. So guys, today video discussion kori Nagaon Gndg commerce college second meritish Bcom or second meritish to upload hoise publish hoise to apnar ekane ke check koribo apnar ke first description box jitu link ase first link he link nu click kori apnar ke etu website dahibo ahar pisot apnar ke yat sabarse notice to yat sabarse 15/2022 ajir jitu notice publish hoise ya dekha paise second meritish for admission into Bcom first semester 2022-23 click here to apni simply just a to click here jitu bottom ase ei bottom click koribo এই বটনটো ক্লিক কৰি দিবা পিডিএফ যেটো ফাইল আছে এটো ডাউনলোড হবলৈ ষ্টার্ট হ'ব আপুনি ডাউনলোড কৰি লব ডাউনলোড কৰাৰ পিছত আপোনালোকে ইয়াত চাও পৰিব ডাউনলোড কৰাৰ পিছত আপোনালোকে এনে ধৰণৰ এটা ইন্টাৰফেচ হৈ চাও পৰিছে অফিচ অফ দা প্রিন্সিপাল নগাঁও জিএনডিজি কমার্স কলেজ আজি ডেটটো চাও পৰিছে 15/2022 ডেট দিয়া আছে এডমিশন নোটিছ দা এডমিশন বিকম ফার্স্ট সেমিস্টার সেকেন্ড মেরিট লিস্ট স্টুডেন্টস নগাঁও জিএনডিজি কমার্স কলেজ উইল বি অন 16 জুলাই 2022 স্যাটারডে অর্থাৎ আজি এইটো যি সেকেন্ড মেরিট লিস্টর যার যার নাম আছে ইহতে কাইলৈ এডমিশন লব লাগিব দ্য সিলেক্টেড স্টুডেন্ট আর আস্ক টু রিপোর্ট দ্য এডমিশন কমিটি উইথ অল নেসেসারি ডকুমেন্টস বোথ অরিজিনাল এন্ড জেরক্স উইদাউট ফিল মানে ইয়াত তলত যিবোৰ ডকুমেন্টস দিয়া হৈছে সেই সকলোখিনি ডকুমেন্টস জেরক্স আর অরিজিনাল লৈ যাবলৈ কোৱা হৈছে এডমিশনৰ কাৰণে তো ডকুমেণ্টখিনি আপোনালোকে চাই লওক ফাৰ্ষ্ট এক নম্বৰ পইণ্টত চাব পাৰিছে একাডেমিক ডকুমেণ্ট এছ এছ এল টু এছ এছ যিখিনি ডকুমেণ্টছ আছে আপোনাৰ এডমিট কাৰ্ড মাৰ্কশ্বিট ৰেজিষ্ট্ৰেশ্যন তাৰপিছত চাৰ্টিফিকেট এই সকলোখিনি লৈ যাব তাৰপিছত কপি অফ ইউনিক আইডি যিটো আপুনি ডি এইচ ইউ ৱেবছাইটত গৈ বনাইছিলে সেইটো ইউনিক আইডি তাৰপিছত আপোনাৰ শ্লেপিং প্লেণ্টেশ্যন বাই দ্য কেণ্ডিডেট ফটোগ্ৰাফ আপোনাৰ যিটো গছপুলিৰ ফ্ৰী এডমিশ্যনৰ কাৰণে যি গছপুলি ৰোৱা ফটো আছে সেই ফটো দিব লাগিব চাৰি নম্বৰ চাব ইনকাম চাৰ্টিফিকেট ফ্ৰম চাৰ্কল অফিচাৰ প্ৰিন্সিপাল নটৰী এফিডেভিট ফৰ ফিচ ৱেবাৰ যদি আপুনি ফ্ৰী এডমিশ্যন লয় তেনেহ'লে আমি ইনকাম চাৰ্টিফিকেট মাষ্ট বি লাগিব ইনকাম চাৰ্টিফিকেট আপুনি চাৰ্কল অফিচাৰ নহ'লে প্ৰিন্সিপাল লাষ্ট কলেজ লাষ্ট যি স্কুল বা কলেজৰ এটেণ্ড কৰিছে সেই কলেজ বা স্কুলৰ প্ৰিন্সিপালৰ পৰা যি ইনকাম চাৰ্টিফিকেট সেইটো নহ'লে চাৰ্কল অফিচৰ পৰা নহ'লে আপোনাৰ কোৰ্টৰ পৰা যি নটাৰী এফিডেভিট দিয়ে সেইটো আপোনাৰ হৈ যাব সেইটো লৈ যাব লাগিব তাৰপিছত পাঁচ নম্বৰ হৈছে আণ্ডাৰটেকিং বাই দ্য ষ্টুডেণ্টছ এজ ৱেল এজ পেৰেণ্ট গাৰ্জিয়ান টু বি ডাউনলোডেড ফ্ৰম দ্য কলেজ ৱেবছাইট এণ্ড এডমিশ্যন পৰ্টেল ফৰ ফি ৱেভাৰ কেণ্ডিডেটছ তাত কৈছে আণ্ডাৰটেকিং এটা ফৰ্ম আছে সেই ফৰ্মটো আপোনালোকৰ গাৰ্জিয়ানে ছিগনেচাৰ কৰি আপুনি ডিক্লেয়াৰ কৰিব ডিক্লেৰেশ্যন দিব লাগে ফৰ্মৰ লিংকটো ডেচক্ৰিপশ্যনত থাকিব আপুনি তাৰ পৰা ডাউনলোড কৰিব পাৰিব তাৰপিছত ছয় নম্বৰ কাষ্ট চাৰ্টিফিকেট তাৰপিছত চাৰ্টিফিকেট অফ এক্সট্ৰা কাৰিকুলাৰ এন চি চি স্পৰ্টছ নেশ্যনেল ষ্টেট লেভেল ডিষ্ট্ৰিক্ট লেভেল যদি আপোনাৰ আছে লৈ যাব লাগিব তাত এডমিশ্যন ফিজ চাব পাৰিছে আপোনাৰ 5,540 ফৰ বিকম ফাৰ্ষ্ট ছেমিষ্টাৰ যিসকলৰ ফ্ৰী এডমিশ্যন নলয় সেইসকল আৰু যাৰ যিসকল বি পি এল আছে সেইসকলৰ কাৰণে অনলি 550 ল'ব ইয়াত আপুনি চাব পাৰিছে প্ৰিন্সিপাল নগাঁও জিএনডিজি কমাৰ্চ কলেজ সেইটো আপোনাৰ কোৰ্ডিনেটৰ এডমিশ্যন কমিটি মিষ্টাৰ এম এম মহন্ত তাৰপিছত ইয়াত যি মেৰিট লিষ্ট আছে সেই মেৰিট লিষ্ট পাব্লিছ হৈছে ইয়াত চাব পাৰিছে আপোনালোকৰ এডমিশ্যন যি আছে এডমিশ্যন 10:30 পৰা ষ্টাৰ্ট হ'ব তো আপোনালোকে 9 বজাত কলেজ পোৱাৰ ট্ৰাই কৰিব যিমান পাৰে সোনকালে যাব তাৰপিছত ইয়াত আপোনাৰ ইয়াত যদি আমি জেনেৰেলৰ কাট অফ চাওঁ তেনেহ'লে ইয়াত জেনেৰেল কাট অফ আপুনি চাব পাৰিছে 45 আৰু বাকী এছ টি এইচৰ আছে আপোনাৰ 43 তো এইখিনি আছিল যদি ভিডিঅ' লাগিছে ছাবস্ক্ৰাইব কৰি দিব ভিডিঅ'বোৰ শ্বেয়াৰ কৰি দিব লগ পাম নতুন ভিডিঅ' আজিলৈ মানে থেংকছ